কোৱা হয় গাঁৱৰ লোকসকল সুস্বাস্থ্যৱান নিৰোগী আৰু সবল। এই কথাষাৰ যেন 100% সত্য। বিশেষকৈ গাঁৱৰ লোকসকলৰ নিৰ্ভেজাল খাদ্য প্ৰণালী আৰু তেওঁলোকৰ জীৱনশৈলীয়ে এই ক্ষেত্ৰত মুখ্য ভূমিকা বহন কৰে। নমস্কাৰ, আৰম্ভ কৰিব লৈছোঁ প্ৰাগ ডিজিটেলৰ লাইফষ্টাইল। অসমৰ মূল খাদ্য হ'ল ভাত আৰু প্ৰায় সকলো খাদ্যই ভাতৰ লগত সম্পৰ্ক থকা। অসমীয়া আহাৰ সাধাৰণতে খাৰ বা শাকৰে আৰম্ভ হয় আৰু টেঙা ব্যঞ্জনৰে সমাপ্ত হয়। খাৰ আৰু টেঙাৰ ব্যৱহাৰ অসমীয়া খাদ্যৰ অন্যতম বৈশিষ্ট্য। ভাত খোৱাৰ পাছত তামোল পাণ খাই মুখ শুদ্ধি কৰাও এক প্ৰাচীন পৰম্পৰা। একেদৰে খাৰ অসমীয়া ব্যঞ্জনৰ এক বিখ্যাত উপকৰণ। ইয়াক অসমীয়া মানুহে আগতে নিমখৰ সলনি ব্যৱহাৰ কৰিছিল। যিহেতু সেই সময়ত অসমত নিমখ সতকাই পোৱা নগৈছিল, সেইবাবে অসমীয়াৰ মাজত খাৰ খোৱা অসমীয়া যোজনাটো বৰ্তমানেও প্ৰচলন হৈ আছে। চাউল চাউল অসমীয়া আহাৰৰ মূল উপকৰণ। অসমৰ সমতল ভূমিত পুনতে অষ্ট্ৰিকসকলে পানী খেতিৰ চাউল উৎপাদন কৰাৰ পৰম্পৰা আৰম্ভ কৰিছিল বুলি অনুমান কৰা হয়। অসমত বহুল পৰিমাণে বিভিন্ন ধৰণৰ চাউল উৎপাদন কৰা হয়। ভাৰতীয় আৰু জাপানী দুয়োবিধৰ খেতিয়েই অসমত হয়। জহা অসমৰ সকলোতকৈ বিখ্যাত চাউল। ভাতৰ উপৰিও চাউলৰ পৰা তৈয়াৰ কৰা নানাবিধ জলপান অসমীয়া খাদ্যৰ উল্লেখযোগ্য উপাদান। ভাতৰ বাবে আৰু বিভিন্ন জলপানৰ বাবে প্ৰয়োজন অনুসৰি বেলেগ বেলেগ জাতৰ চাউল ব্যৱহাৰ হয়। অসমীয়া লোকে প্ৰায় প্ৰতিটো সাজতে চাউল ব্যৱহৃত হোৱা দেখা যায়। উৎসৱ পাৰ্বণতো চাউলৰ গুড়িৰে তৈয়াৰী পিঠা পনা অসমীয়া সমাজত আপুৰুগীয়া সম্পদ। পিঠা হৈছে মুখ্যতঃ পিঠাগুড়িৰ পৰা প্ৰস্তুত কৰা পাৰম্পৰিক অসমীয়া মিঠাই। চাউলৰ পৰা তৈয়াৰ কৰা বিভিন্ন অসমীয়া জলপান হ'ল চিৰা, সান্দহ, আখৈ, খাও, ৰুম, কোমল চাউল ইত্যাদি। পঁইতা ভাত। সিজোৱা ভাত উৰে ৰাতি তিয়াই ৰাখিলে পিছদিনা সামান্য টেঙা হৈ পৰে। ই বিশেষকৈ গৰমৰ দিনত অসমীয়া ৰাইজৰ বৰ প্ৰিয়। এনেদৰে খোৱা ভাতক পঁইতা ভাত বোলে। অসমৰ বাদেও আন চাউল প্ৰধান খাদ্যভাসত এনেদৰে খাদ্য উপস্থিতি দেখা যায়। মাছৰ মূৰেৰে ৰন্ধা খাৰ অসমৰ আৰ্দ্ৰভূমি তথা নদীসমূহত মিঠা পানীৰ মাছ উভয় নদী পোৱা যায়। সেইবাবে অসমীয়া খাদ্যত মাছৰ পয়োভৰ বেছি। সেয়ে চাউলৰ পিছত অসমীয়া খাদ্যত মাছৰ স্থান বুলি ক'ব পাৰি। সৰু আৰু ডাঙৰ দুয়োবিধ আকৃতি মাছেই অসমীয়া খাদ্য উপকৰণৰ অন্তৰ্ভুক্ত। অসমত সেউজীয়া শাক পাচলিৰ উৎপাদন যথেষ্ট আৰু সেইবাবে অসমীয়া খাদ্যত শাক পাচলিৰ প্ৰাচুৰ্য থকা দেখা যায়। এই শাক পাচলিবিলাক কৃষি আৰু বনৰীয়া দুয়োটা উৎসৰ পৰাই পোৱা যায়। খাদ্য হিচাপে সোৱাদযুক্ত উপৰিও শাক পাচলি অনেক ঔষধি গুণেৰে ভৰপূৰ। সেইবাবে অসমীয়া খাদ্যক স্বাস্থ্যসন্মত খাদ্য বুলি গণ্য কৰা হয়। টেঙা আঞ্জা। অসমীয়া লোকে টেঙা আঞ্জাত ব্যৱহাৰ কৰা টেঙাবোৰ হ'ল ঔটেঙা, থেকেৰা, টেঙামৰা, অমৰা, জলফাই, টেঙেচি, মধুসোলেং, খৰিচা, কণবিলাহী আদি। আজিকালি বৰবিলাহী, তেতেলি আদিও ব্যৱহাৰ কৰা দেখা যায়। টেঙা আঞ্জাৰ ভিতৰত মাছৰ টেঙা আঞ্জা, কচু টেঙাৰ আঞ্জা, টেঙা দালি আদি উল্লেখযোগ্য। বাঁহগাজ। বাঁহ গজালিটোক বাঁহগাজ বোলা হয়। জাতি বাঁহ, কাক বাঁহ, মোকাল বাঁহ, ভলুকা বাঁহ আদি বিভিন্ন ধৰণৰ বাঁহৰ গাজ অসমৰ খাদ্য হিচাপে গ্ৰহণ কৰা হয়। বাঁহৰ গাজৰ সোৱাদ অলপ তিতিকি। বাঁহৰ গাজৰ ভিতৰত কাক বাঁহ আৰু ভলুকা বাঁহৰ গাজ খাবলৈ ভাল। বাঁহগাজ মিহিকৈ কাটি শুকানে গোটা ভাজি বা দালিত দিও খোৱা যায়। এই বাঁহগাজৰ পৰাই খৰিচা তৈয়াৰ কৰা হয়। নিমখ তেল ভাত আৰু আলু পিটিকা অসমীয়া মানুহৰ এবিধ প্ৰিয় খাদ্য। সাধাৰণতে ৰাতিপুৱাৰ আহাৰ হিচাপে ইয়াক খোৱা হয়। ইয়াক প্ৰস্তুত কৰিবলৈ আলুৰ বাকলি গছাই বা ৰাখিয়ে চাউলৰ লগত একেলগে সিজিবলৈ দিয়া যায়। চাউল সিজি ভাত খোৱালৈকে আলু সিজি যায়। ভাতৰ পৰা আলুখিনি বেলেগকৈ উলিয়াই লৈ পিটিকি মিহি কৰি লৈ সোৱাদ অনুসৰি নিমখ আৰু মিঠাতেল সানি খাবলৈ প্ৰস্তুত কৰি লোৱা হয়। ঠিক তেনেকৈ ভাতৰ লগত নিমখ আৰু মিঠাতেল সানি লোৱাও হয়। ইয়াৰ লগত কেঁচা জলকীয়া আৰু পিঁয়াজ লৈ খোৱা হয়। আমি ওপৰত উল্লেখ কৰা খাদ্যসমূহ অসমীয়া গ্ৰাম্য জীৱনত প্ৰচুৰভাৱে সমাদৃত হয়। কিন্তু ইয়াৰ বিপৰীতে গাঁৱৰ লোকসকলৰ তুলনাত চহৰৰ লোকসকলৰ খাদ্য প্ৰণালী কিছু পৃথক। গতিকে চহৰৰ লোকসকলেও চেষ্টা কৰিব লাগে যাতে গাঁৱৰ লোকসকলৰ দৰে সুষম আহাৰ গ্ৰহণ কৰি তেওঁলোক সুস্বাস্থ্যৱান আৰু নিৰোগী হৈ থাকে। দৰ্শকসকল, আপোনালোকে চাই আছিল প্ৰাগ ডিজিটেলৰ লাইফষ্টাইল। আৰু লাইফষ্টাইলত আজিলৈ ইমানেই। আৰু ইয়াৰ লগে লগে মই বিদায় লৈছোঁ আৰু পৰৱৰ্তী বা বাতৰিৰ বাবে আপোনালোকে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল। ধন্যবাদ।